হেল্ল' ফ্ৰেণ্ডছ, আজি মই আহিছোঁ এটা আন এটা টপিক লৈ ডেলিভাৰীৰ ক্ষেত্ৰত। আৰু এই টপিকটো হৈছে যে কি এনেকুৱা কি বস্তু খালে নৰ্মেল ডেলিভাৰী হোৱাৰ চান্সটো বহুত বেছি থাকে, আৰু যিটো বস্তু ময়ো খাই মোক লাগে যে সেইটো কৰি বা খাই মোৰো নৰ্মেল ডেলিভাৰী হ'ল আৰু ভালে ভালে হ'ল। এইটো মোৰ ক্ষেত্ৰত মই প্ৰমাণ পালোঁ। আৰু এয়া মোক এডভাইচ দিছিলে মোৰ কাজিন ছিষ্টাৰ এজনী, আৰু সেইমতে মই খালোঁ আৰু সঁচাকৈ নৰ্মেল ডেলিভাৰী মই ভাবোঁ সেইকাৰণে হ'ল। কাৰণ মোৰ যিটো কেছ আছিলে ফাইব্ৰইড টিউমাৰ, সেইটো কেছত হয়তো নৰ্মেল ডেলিভাৰীটো আছিলে যদি ডক্টৰে মানে ফাৰ্ষ্টত নৰ্মেল নহ'ব পাৰে বুলি কৈছিলে, চিজাৰিয়ান কৰিব লাগিব বুলিয়েই কৈছিলে, কিন্তু লাষ্টত হ'ল কি নৰ্মেল ডেলিভাৰী। আৰু যিটোৰ কাৰণে মই ক্ৰেডিট দিব বিচাৰোঁ এই বস্তুটো, যিটো বস্তু মই খালোঁ আৰু আপোনালোকক মই শ্বেয়াৰ কৰিব বিচাৰিছোঁ। ঠিক আছে, আহিছোঁ আজি মোৰ নেক্সট ভিডিঅ'টোত মুছলিম ব্লগত। আৰু আজি এই টপিকটো যে কি বস্তু খালে নৰ্মেল ডেলিভাৰী হয়। ফ্ৰেণ্ডছ, আমাৰ মহিলাসকল এটা ক্ষেত্ৰত হয়তো বহুতে নাজানে, আৰু বহুতে কি কৰে আজিকালি চিজাৰিয়ানটো কৰি লয়, চিজাৰিয়ান ডেলিভাৰীটো কৰি লয় নিজৰ মানে কষ্টটো কম পাব বুলি ভাবি, সেই সময়ছোৱাত ডেলিভাৰীৰ ক্ষেত্ৰত সেই সময়ছোৱাত কষ্টটো কম পাব বুলি ভাবি কিনে চিজাৰিয়ান কৰিবলৈ ডিচিশ্যনটো লৈ লয়। কিন্তু মোৰ মতে যে চিজাৰিয়ান কৰাটো ডিচিশ্যনটো ইমানটা ঠিক নহয় মোৰ মতে। কাৰণ কি হয়, চিজাৰিয়ান ডেলিভাৰীৰ ক্ষেত্ৰত যেতিয়া হ'ব সেইটো সময়ত বাৰু পেইন নহয়, একো গম নাপায়, ঠিক আছে, কিন্তু তাৰ পাছৰ চোৱাত যেতিয়া হৈ যাব বাচ্চা, হৈ যোৱাৰ পিছত কি হ'ব লাগিব, একদম 4 মান্থমান একদম ৰেষ্টত থাকিব লাগিব। আৰু বহুতো ভয় থাকে ন, কিবাকিবি ছেফটি খোৱাৰ ভয় থাকে বা এনেকুৱা কিবাকিবি ভয় থাকে, একদম বেড ৰেষ্টৰ নিচিনাই থাকিব লাগে, আৰু বিষ চিক এইবোৰ হৈয়ে থাকে, চিলাই হওক বা এনেকুৱা কিবাকিবি কাৰণে মানে বিষ চিক হৈয়ে থাকে আৰু ভুগিব লগা হৈ থাকে অলপ। আৰু মই হয়ো মোৰ কিছুমান ফ্ৰেণ্ডছ বা জনা শুনা ওচৰ পাজৰৰ মহিলাসকলে তেওঁলোকেও মোক কৈছে ভালে তোমাৰ যে নৰ্মেল ডেলিভাৰী হ'ল, চিজাৰী নকৰালা, ভালে কৰিলা বুলি। সেইটো ক্ষেত্ৰত মই ভাবোঁ। আৰু নৰ্মেল ডেলিভাৰীৰ ক্ষেত্ৰত কি হয় নৰ্মেল ডেলিভাৰী যিখিনি সময় মানে ডেলিভাৰীৰ সময়ছোৱা যিখিনি সময় হ'ব যেতিয়া পেইনটো হ'ব সেয়াই বহুত বেছি পেইন হয়, কিন্তু সেই সময়ছোৱাহে পেইন, কিন্তু তাৰপিছত আৰু বেবী হৈ যোৱাৰ পিছত আৰু সেই পেইনটো নাইকিয়া হৈ যায়। আৰু নৰ্মেল ডেলিভাৰীৰ ক্ষেত্ৰত 30-40 ডেইজৰ ভিতৰত মানে বডি ৰিকভাৰ হৈয়ে যায় আৰু ইমান টেনশ্যন ল'ব নালাগে আৰু। কিন্তু চিজাৰিয়ানৰ ক্ষেত্ৰত প্ৰব্লেমটো এইটো। সেয়ে মই আজি আপোনালোকক ক'ব লৈছোঁ যে নৰ্মেল ডেলিভাৰী হ'বলৈ কি কৰিব লাগে। আপোনালোকে ভয় নাখাব নৰ্মেল ডেলিভাৰীৰ ক্ষেত্ৰত, নৰ্মেল ডেলিভাৰী হ'ব পাৰে পেইন, কিন্তু সেই পেইনটো এই চিজাৰিয়ান ডেলিভাৰী যোনটো আমি 4 মান্থ 3 মান্থ যে থাকিব লাগে একদম ৰেষ্টত, বহুত ইকাতি হয় হ'ব নোৱাৰে, ইকাতি বহুত কিবাকিবি বাছে চলিব লাগে, সেইবোৰ মানে নহয় তেনেকুৱা নৰ্মেল ডেলিভাৰীৰ ক্ষেত্ৰত। সেয়ে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। আৰু টপিকটোত আহিছোঁ কি বস্তু ঘি, মানে একদম পিয়'ৰ দেশী ঘি যোনটো, সেই ঘিটো খালে নৰ্মেল ডেলিভাৰী হোৱাৰ চান্সটো বহুত বেছি পৰিমাণে থাকে, আৰু ময়ো খাই সেই প্ৰমাণটো পালোঁ। কিন্তু এই ঘিটো খোৱাৰো নিয়ম আছে। একচুৱেলি হয় কি, সকলো প্ৰেগনেণ্ট মহিলাসকলে ঘিটো খাবই লাগে, ঘিটো মানে খালে বহুত ভাল, মাংসপেশী মজবুত হয় লগতে শক্তি পায়, ঘিটো খাব লাগে ডেলিভাৰীৰ ক্ষেত্ৰত। কিন্তু এই ঘিটোৱে মানে যেতিয়া আমি লাষ্ট 8 মান্থৰ পৰা ষ্টাৰ্ট দিলে ভাল, 8 মান্থৰ পৰা ৰেগুলাৰলি যদি খোৱা হয় এটা নিয়ম মতে, ৰুটিন মতে, তেতিয়াহ'লে চাবচোন নৰ্মেল ডেলিভাৰী হয়েই, মই মানে নিজে প্ৰমাণ পাইছোঁ। কাৰণ সেই সময়ছোৱাত 8 মান্থত আপোনালোকে 8 মান্থটো এক চামুচ কিবা লিকুইড বস্তুৰ লগত মিলাই মিলাই খাব, সেই লিকুইড বস্তুৰ লগত মিলাই খালে বেছি ভাল মোৰ মতে, যেনে আপোনাৰ পানী হওক, গৰম পানী বা গাখীৰ হওক, তেনেকুৱা মিলাই মিলাই বা কিবা চব্জি ভাজি নহয়
চবজি তবজি তেনেকুৱা কিবা কিবি বস্তু চুপ টুপ সেইবিলাকত মিলাই মিলাই খালে তেতিয়া বেছি ভাল। তেনেকুৱা বস্তুটো খায়ে থকা হয়, যিহেতু ডেলিভাৰীৰ ক্ষেত্ৰত প্ৰেগনেঞ্চিৰ ক্ষেত্ৰত আমি ভাল ভাল ডক্টৰক সুধি ভাল ভাল বস্তু খোৱাই হয়, আৰু সেই বস্তুবোৰৰ লগত মিলাই মিলাই খালে ভাল। আৰু সেইটো সকলোৱে জানে, ঘিটো খাব লাগে। আৰু কি হয়, বিশেষকৈ নাইন মান্থটো মানে একদম ৰুটিন বনাই ল'ব লাগে। ৰাতি সময়ছোৱা কি কৰিব লাগে, গাখীৰ গৰম গাখীৰত মিলাই 2 চামুচমানকৈ মিলাই খাব লাগে সদায় ৰাতি। তাৰপিছত একচুৱেলি মই খাইছিলোঁ ঘিঁহৰ লগত, মই গাখীৰটো তেতিয়া খাব নোৱাৰিছিলোঁ, মই একদম গৰম পানী, যোনটো গৰম মানে খাব পৰা জোখত আৰু, সেই গৰম পানীত মিলাই লৈছিলোঁ ঘিঁউ, আৰু অকণমান অকণমানকৈ খাইছিলোঁ। মানে একেবাৰতেতো খাব নোৱাৰি, অলপ অলপ খাইছিলোঁ। কি হয়, নৰ্মেল ডেলিভাৰী হোৱাৰ চান্সটো বহুত বেছি বাঢ়ি যায়, আৰু হয় মই জনাত সেই ঘিউটো খাব লাগে। আপোনালোকে যিসকল মহিলা বৰ্তমান আছে, প্ৰেগনেণ্ট হৈ আছে, তেওঁলোকে কৰি চাবচোন। মোৰ মতে আপোনালোকেও ভাল ফল পাব, ময়ো পাইছিলোঁ, আৰু মই নিজৰ এক্সপেৰিয়েঞ্চ মতে কৈছোঁ। তথাপিতো ডক্টৰৰ লগত এবাৰ কথা পাতি ল'ব, কিন্তু মই মোৰ নিজৰ এক্সপেৰিয়েঞ্চটো ক'লোঁ, আৰু হয়ো বহুতৰ মুখত শুনিছোঁ ঘিউটো খালে হয় হয় বুলি, সেয়ে ময়ো খাই চালোঁ আৰু হ'লোঁ। সেয়ে ক'বলৈ আছিল আজিৰ ভিডিঅ'টোত, ভাবিছোঁ আপোনালোকৰ বাবে বহুত ইনফৰ্মেটিভ হ'ব, বহুত দৰকাৰী হ'ব, আৰু চাই ভাল পালে বুলি মই নিজৰ মনতে ভাবিছোঁ। ঠিক আছে বাৰু, আজি ভিডিঅ'টো ইয়াতে সামৰি দিছোঁ। চাই থকাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ। আগলৈ এনেদৰে চাই থাকিব আশা থাকিল, আৰু যদি কোনোবা চেনেলত নতুন আছে প্লিজ ছাবস্ক্ৰাইব কৰিব। ছাবস্ক্ৰাইব কৰাৰ একো চাৰ্জ নালাগে, আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়া আৰু এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ আপোনালোকে চাবলৈ পাব আশা থাকিল। আৰু যদি ভাল লাগিছে ভিডিঅ'টো এটা কমেণ্ট কৰি জনাব, আৰু এনেকুৱা ধৰণৰ ভিডিঅ' যদি আপোনালোকে চাব বিচাৰে সেয়াও কমেণ্ট কৰি জনাব। ঠিক আছে, আজিলৈ মই ইয়াতে কৈ সামৰিছোঁ। থেংক ইউ।